আমাৰ এয়া হল হাতামপুৰখীয়া পৰম্পৰা মহাপুৰুষ শ্ৰীমন্ত শংকৰদেৱৰ যিখিনি সময় পৰা ভেলাঘৰটো তাৰমানে তীৰ্থলৈ যোৱাৰ অৱস্থাত তেখেতে যিখিনি জেগাত ৰখি পেলাই নাম কীৰ্তন কৰিছিল আৰু ৰাতিপুৱাই সেইটো অন্য কিবা প্ৰকাৰে তাৰমানে অসুচি হ'ব পাৰে বুলি সেই ঘৰটো তাৰমানে জ্বলাই দিছিল আৰু সেই পৰম্পৰাটো আজিও আমাৰ বটদ্ৰৱাৰ সত্ৰৰ মাজত শলগুৰি সত্ৰ হওক নৰৱে সত্ৰ হওক এই পৰম্পৰাটো আছে আমাৰ ভেলাঘৰ মানে অকল নামেই আৰম্ভ আৰু নামতেই শেষ আৰু অগ্নিক দাহন কৰা হয় আমাৰ এইটো সাতামপুৰুষীয়া পৰম্পৰা আমাৰ ভেলাঘৰৰ ভিতৰত কেতিয়াও তাৰমানে আমৰ বাহিৰে এনে কোনো ধৰক খানাজাতীয় কিবা এইবিলাক নহয় ইয়াত অকল প্ৰসাদ নাম কীৰ্তন কৰে প্ৰসাদ দিয়ে ৰাতি গোটেই ৰাতি নাম কীৰ্তন কৰে আকৌ ৰাতিপুৱা আহি পেলাই ভকত বৈষ্ণৱে আপোনালোকে দেখিছে নাম কীৰ্তন কৰিছে তাৰপিছত দাহন কৰে দাহন মানে আমাৰ নামৰ মাজতে অট'মেটিক গৈ জুই লাগি যায়গৈ নিৰ্দিষ্ট বুলি এনেকৈ জ্বলাই দিয়া বুলি কথা নাহে আৰু নাম কীৰ্তনৰ মাজতে জুইৰ অগ্নিৰ শিক্ষাটো বাঢ়ি বাঢ়ি গৈ থাকে আৰু অট'মেটিক জ্বলি যায় সেইটো আমাৰ বটদ্ৰৱাৰ সাতামপুৰুষীয়া পৰম্পৰা এই সময়ত নেকি ৰাজ্যৰ বিভিন্ন ভেলাঘৰ নিৰ্মাণৰ প্ৰতিযোগিতা চলে সেই সময়ত ইয়াৰ ব্যতিক্ৰমী হিচাপে নহয় ব্যতিক্ৰমী নহয় প্ৰকৃততে আজিকালি যিবিলাক ষ্টাইলত কৈছে সেইটো ভেলাঘৰ নহয় সেইটো এটা বেলেগ হেৰি কিন্তু যিটো সাংস্কৃতিক আমাৰ পৰম্পৰা আপোনালোকে দেখিছে এয়াই আমি মই যে কৈছোঁ আমাৰ নামৰ পৰা আৰম্ভৰ নামতেই শেষ এয়া ভেলাঘৰ বিভিন্ন ষ্টাইলত বনাইছে আজিকালি আধুনিকতাৰ পৰশ সেইটো কিন্তু যদি আপুনি প্ৰকৃত সত্য আমাৰ যিটো ধৰ্মীয় ৰীতি নীতি পৰম্পৰা বিচাৰি পায় ইয়াতহে পায় সেইবিলাক ভোগবিলাসিতাৰ বস্তু সেইটোত আমি বেয়া নাপাওঁ সেইটোও ভাল হৈছে আধুনিকতাৰ মাজলৈ গৈছে গ'লেও যদি আমাৰ বৈষ্ণৱ পৰম্পৰা বুলি কয় আমি সত্ৰত যিহেতু এখন সত্ৰ সত্ৰত এই সত্ৰীয়া পৰম্পৰাৰ মাজতে এই অনুষ্ঠানভাগ আৰম্ভ হয়